আমার এটা দিন আছিল রাইজে এমএলএ সকলক 50,000 1,00,000 টাকা খুজি তেওলোকৰ ঘৰলৈ গৈছিল এমপি ফান্ড বিচাৰি 2,00,000 3,00,000 টকাৰ কাৰণে তেওলোকৰ ঘৰলৈ গৈছিল 1,000 কোটি টকাৰ কাম আমি একেলগে এখন অসমত কেতিয়াও দেখা নাছিলো আজি সেইখন অসমত একে দিনাই একেটা মাহৰ ভিতৰত 90,000 কোটি টকাৰ কাম এইখন অসমত আমাৰ সম্ভৱ হৈছে আজি অসমৰ বাহিৰত যেনেকে কাম হৈছে আন আন কৰ্ণাটক মহাৰাষ্ট্ৰৰ দৰে প্ৰদেশত যেনেকে কাম হৈছে আজি আমাৰ ৰাজ্যখনতো তেনেকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ডাবল ইঞ্জিন চৰকাৰখনে আজি কাম কৰিছে মইতো বিশ্বাস কৰোঁ যে এনেকে যদি আমি 4-5-6 বছৰ নিৰন্তৰভাৱে কাম কৰি যাব পাৰোঁ আমাৰ ৰাজ্যখন ভাৰতৰ এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যত পৰিণত হ'ব তাত মোৰ কোনো সন্দেহ নাই আমাৰ এটা দিন আছিল ৰাইজে এমএলএ সকলক 50,000 1,00,000 টকা খুজি তেওঁলোকৰ ঘৰলৈ গৈছিল এমপি ফান্ড বিচাৰি 2,00,000 3,00,000 টকাৰ কাৰণে তেওঁলোকৰ ঘৰলৈ গৈছিল 1,000 কোটি টকাৰ কাম আমি একেলগে এইখন অসমত কেতিয়াও দেখা নাছিলো আজি সেইখন অসমত একে দিনাই একেটা মাহৰ ভিতৰত 90,000 কোটি টকাৰ কাম এইখন অসমত আমাৰ সম্ভৱ হৈছে আজি অসমৰ বাহিৰত যেনেকে কাম হৈছে আন আন কৰ্ণাটক মহাৰাষ্ট্ৰৰ দৰে প্ৰদেশত যেনেকে কাম হৈছে আজি আমাৰ ৰাজ্যখনতো তেনেকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ডাবল ইঞ্জিন চৰকাৰখনে আজি কাম কৰিছে মইতো বিশ্বাস কৰোঁ যে এনেকে যদি আমি 4-5-6 বছৰ নিৰন্তৰভাৱে কাম কৰি যাব পাৰোঁ আমাৰ ৰাজ্যখন ভাৰতৰ এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যত পৰিণত হ'ব তাত মোৰ কোনো সন্দেহ নাই আমাৰ এটা দিন আছিল ৰাইজে এমএলএ সকলক 50,000 1,00,000 টকা খুজি তেওঁলোকৰ ঘৰলৈ গৈছিল এমপি ফান্ড বিচাৰি 2,00,000 3,00,000 টকাৰ কাৰণে তেওঁলোকৰ ঘৰলৈ গৈছিল 1,000 কোটি টকাৰ কাম আমি একেলগে এইখন অসমত কেতিয়াও দেখা নাছিলো আজি সেইখন অসমত একে দিনাই একেটা মাহৰ ভিতৰত 90,000 কোটি টকাৰ কাম এইখন অসমত আমাৰ সম্ভৱ হৈছে আজি অসমৰ বাহিৰত যেনেকে কাম হৈছে আন আন কৰ্ণাটক মহাৰাষ্ট্ৰৰ দৰে প্ৰদেশত যেনেকে কাম হৈছে আজি আমাৰ ৰাজ্যখনতো তেনেকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ডাবল ইঞ্জিন চৰকাৰখনে আজি কাম কৰিছে মইতো বিশ্বাস কৰোঁ যে এনেকে যদি আমি 4-5-6 বছৰ নিৰন্তৰভাৱে কাম কৰি যাব পাৰোঁ আমাৰ ৰাজ্যখন ভাৰতৰ এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যত পৰিণত হ'ব তাত মোৰ কোনো সন্দেহ নাই।